সকলকে নমস্কার জানাই মোৰ ইউটিউব চেনেললে সকলকে স্বাগতম জানাইছো আৰু ভিডিওৰ আৰম্ভণিতে সকলকে মোৰ ফালৰ পৰা বহুত বহুত থ্যাংক ইউ দিছো যে ইউটিউব চেনেলটো খোলাৰ পাছত আপোনালোকৰ পৰা যিখিনি মৰম পাইছো সেইখিনি মৰমৰ সাপোর্ট যেন সদায় থাকে আৰু ইতিমধ্যে মই 100 সাবস্ক্রাইবাৰ অতিক্ৰম কৰিবলৈ সক্ষম হৈছো আৰু আশা ৰাখিছো আপোনালোকে সহায় কৰিব আৰু এনেদৰে আগবাঢ়ি গৈ থাকিম আৰু এতিয়া যাওঁ বলক ভিডিওটোলৈ হয়তো আপোনালোকে ভাবিছে চাগে যে সেইজনী 100 সাবস্ক্রাইবার হওঁতে ইমান এক্সাইটেড হৈছে আৰু আছেই হ'বলৈ একচুৱেলি কি হয় ফ্ৰম মাই পইণ্ট অফ ভিউ সদায় পজিটিভ থাকিব লাগে লাগিলে সেইটো সৰুৱে হওক লাগিলে ডাঙৰে হওক আৰু সদায় চেলিব্ৰেশ্যনটো থাকিবই লাগে আৰু চ' ভাবিলোঁ আপোনালোকো লাহেকৈ মোৰ পৰিয়ালৰ একো একোজন সদস্য গতিকে ভাবিছোঁ আপোনালোকৰ লগতে শ্বেয়াৰ কৰিলোঁ এইটো কথা বাৰু যি কি নহওক আজিৰ ভিডিঅ'টো হৈছে এজোপা উদ্ভিদ এজোপা ফুল যিজোপা মোৰ ঘৰত মই ৰুই লৈছোঁ আৰু ইয়াৰ বহুতো মেডিচিনেল ভেলিউজ আছে আৰু সেই মেডিচিনেল ভেলিউজৰ পৰা মই মোৰ নিজৰ ওপৰত তথা মোৰ ডাঙৰ ল'ৰাৰ ওপৰতো বহুতখিনি বেনিফিট পাইছোঁ ভাবিলোঁ আপোনালোকৰ ওপৰত লগতো শ্বেয়াৰ কৰোঁ আৰু এতিয়া মই যিখিনি পিকচাৰ্ছ দিম সেইখিনি পিকচাৰ্ছ একচুৱেলি মই ইউটিউবৰ পৰা আৰু গুগলৰ পৰা আপলোড কৰিছিলোঁ আৰু মোৰ বাৰীটো ৰুইছোঁ সৰু হৈ আছে মোৰ বাৰীত ৰোৱাজোপা আৰু চাই থাকক ভিডিঅ'টো আগলৈ তেন্তে সকলোৱে দেখিলে যে উদ্ভিদজোপা ফুলজোপা কি হয় আৰু যিসকলে নাজানে তেওঁলোকক কৈ দিছোঁ এই ফুলজোপাই হৈছে আপোনাৰ নয়নতৰা বুলি কয় ইংৰাজীত যাক পেৰিউইংকল বুলি কোৱা হয় আৰু হিন্দীত সদাবাহাৰ বুলি কোৱা হয় সদাবাহাৰ যি সদাবাহাৰ বছৰৰ প্ৰতিটো দিনতে প্ৰতিটো মাহতে সুন্দৰভাৱে ফুলি আপোনাৰ বাগিচাখন শুৱনি কৰি ৰাখে আৰু ইয়াৰ বিভিন্ন ধৰণৰ প্ৰজাতি আছে কিন্তু আমাৰ ইয়াত বৰ্তমান দুটা প্ৰজাতিয়ে পোৱা যায় আৰু আমাৰ ঘৰত এতিয়া অকল বেঙুনীয়া কালাৰটোহে আছে আৰু বগাটো বিচাৰিছোঁ বগাটো বেছি ভাল বুলি কয় হ'লেও এই বেঙুনীয়া নয়নতৰাটোৱে মোক বহুতখিনি কামত দিছিলে এতিয়া হওঁ ইয়াৰ উপকাৰিতাৰ বিষয়ে যদি আপোনালোকৰ ল'ৰা ছোৱালী বা আপোনাৰ মুখত কেনেবাকৈ কিবা দাগ হৈছে বা পিম্পলছ হৈছে এতিয়া যিহেতু টিনেজবিলাকৰ হৰ্মনেল চেঞ্জেছৰ কাৰণে বহুত সিহঁতৰ মুখৰ আৰু মানে বডিত সিহঁতৰ সৰু সৰু পিম্পলছ আহে ফুঁহা টাইপৰ হয় যদি সেইবিলাক নাইকিয়া কৰিবলৈ হয় তেন্তে আপুনি এই নয়নতৰা গছৰ পাত পিচি মুখখন ভালদৰে ধুই যদি ৰাতি সেই নয়নতৰাৰ ৰসটো মুখখনত ধুনীয়াকৈ লগাই ৰাতি শুই থাকিবলৈ দিয়ে পিছদিনাখনৰ পৰাই আপোনালোকে ইয়াৰ খুব এটা ভাল উপকাৰিতা পাব আৰু সেই উপকাৰিতাটো মই মোৰ ল'ৰাৰ মুখত নিজেই পাইছোঁ তাৰ এতিয়া বয়স 13 বছৰ গতিকে তাৰ মুখত দুই এটা পিম্পলছ হৈছিলে সি নখ লগাই দিছিলে নখ লগোৱাৰ পৰা তাৰ গালত অলপ স্প্ৰেড হৈ গৈছিলে চ' তাৰ পেহীয়েকে আহি মোক ক'লে যে বৌ এনেকৈ তেনেকৈ আপুনি ল'বচোন যে নয়নতৰা ফুল এটা আছে তাৰপিছতে মই তেতিয়া কোনোবাই ক'লেই মই ডাইৰেক্ট ইউজ নকৰোঁ বাৰু স্কিনৰ কথা চ' মই গৈ পেলাই ইউটিউবত চালোঁ ইউটিউবত চোৱাৰ পাছতে গম পালোঁ তাৰপাছতে মই তাৰ মুখত ইউজ কৰিলোঁ আৰু বহুতখিনি মানে মই উপকাৰিতা পালোঁ ভাবিলোঁ আপোনালোকৰ লগতো কওঁ আৰু এনেকুৱা বহুতো আছে যিয়ে নাজানে তেওঁলোকে এবাৰ এপ্লাই কৰিব আৰু তাৰ স্কিনখনো বহুতখিনি ভাল হৈ আহিছে দাগো নোহোৱা হৈছে আৰু দ্বিতীয়টো উপকাৰিতা গুণ হৈছে চুলিক লৈ পেলাই চুলিখিনি আমাৰ বৰ সোনকালে পকি যায় বা টিনেজবিলাকৰো আজিকালি পকা দেখা গৈছে যদি আপোনালোকে সেই চুলিত নয়নতৰা গছৰ যিটো পাত আৰু ফুল একেলগে পিচি ৰসটো উলিয়াই নাৰিকল তেলৰ লগত বা আপুনি মিঠাতেলৰ লগতো ইউজ কৰিব পাৰে কিন্তু খাটি যিটো মিঠাতেল হয় সেইটো হ'লে বেছি ভাল হয় যদি খাটি মিঠাতেলটো পায় ভালেই নহ'লে নাৰিকল তেলৰ লগতো সেই পেৰিউইংকল বা নয়নতৰা গছৰ পাতৰ ৰসটো যদি পিচি পেলাই চুলিত ধোৱাৰ আগত এঘণ্টাৰ আগত লগাই থয় তেনেকৈও বহুতখিনি বেনিফিট পোৱা যায় আৰু চুলি ক'লা হোৱাৰ লগতে ঘনো হয় 3 নম্বৰটো হৈছে আটাইতকৈ উপকাৰী গুণ হৈছে ডায়েবেটিকসকলৰ কাৰণে যাৰ মধুমেহ ৰোগ আছে যিসকলৰ ডায়েবেটিছৰ প্ৰব্লেম আছে ইনচুলিন লৈ থাকে তেওঁলোকে ডক্টৰী দৰৱ খোৱাৰ উপৰিও মই কিন্তু কোনো ডক্টৰ নহয় বা এক্সপাৰ্টো নহয় হ'লেও মই মানুহক দেখিছোঁ বহুতক কোৱাও শুনিছোঁ আৰু বহুতে প্ৰমাণো পাইছে যে নয়নতৰা ফুলৰ গছৰ পাত
যদি আপোনালোকে ধৰি লওক বোলে 21 দিন মই খাম, গতিকে প্ৰথম দিনা ৰাতিপুৱা যেতিয়া ফ্ৰেছ হৈ ল'ব, ফ্ৰেছ হৈ যোৱাৰ লগে লগে আপোনালোকে খালী পেটত যদি এটা পাত চুবাই খায়, এদিনত এটা, দুদিনত দুটা আৰু তিনিদিনত তিনিটা খায়, তেনেকৈ আপুনি 21 দিনত 21টা, আকৌ আপুনি ৰিভাৰ্ছ আহিব লাগিব, 20 দিনত 20টা, 19 দিনত 19টা, তেনেদৰে খাওঁতে খাওঁতে এদিনত যেতিয়া 1 পাবহি, তাৰ পাছত যদি আপুনি আপোনাৰ ডায়েবেটিছটো চেক কৰে তেন্তে সেইটো খুব নৰ্মেল লেভেললৈ আহে বুলি কৈছে। আৰু এইটো মই কোৱা নাই, বহুতে কৈছে আৰু আয়ুৰ্বেদিকতো ইয়াৰ বহুতো প্ৰমাণ আছে। 4 নম্বৰ হৈছে যিসকল কেঞ্চাৰ ৰোগী, আগতে জনা নাছিলোঁ, এতিয়া জানিছোঁ, বহুতো ভিডিঅ' চাইছোঁ, পঢ়িছোঁ, গুগলতো চাৰ্চ কৰিছোঁ আৰু কিতাপো বহুতখিনি পঢ়িছোঁ, তাতো পাইছোঁ যে এই নয়নতৰা ফুলৰ যিটো পাত, সেই পাতটো যদি চাটনি বনাই কেঞ্চাৰ ৰোগী এজনক খাবলৈ দিয়া হয়, তেওঁ সেই কেঞ্চাৰ ৰোগৰ পৰা যিখিনি বিষ হয়, যিখিনি তেওঁৰ বডিত প্ৰব্লেম হয়, সেইখিনিৰ পৰা বহুতখিনি আৰাম পায়। কিন্তু যাৰ বেছি হৈ গৈছে তেওঁলোককতো আৰু নোৱাৰি, গতিকে এইখিনিকে ক'লোঁ আজিৰ ভিডিঅ'টো। মই যিমানখিনি জানো, যিমানখিনি মই নিজৰ লগত এক্সপিৰিয়েঞ্চ কৰি পাইছোঁ, সেইখিনিয়ে শ্বেয়াৰ কৰিলোঁ। ভাল লাগিলে ভিডিঅ'টো আৰু দুজনক শ্বেয়াৰ কৰি দিব, আৰু যিসকল নতুন মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকে এটা ছাবস্ক্ৰাইব কৰি দিব, যিহেতু ছাবস্ক্ৰিপশ্যনটো ফ্ৰী হয়, গতিকে এটা ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি জনাব ভিডিঅ'টো কেনেকুৱা লাগিলে। ধন্যবাদ, বাই বাই, জয় আৰু।